Hello everyone. এইকেইদিনতে মই মা ঘৰলৈ গৈছিলোঁ আৰু ঘূৰি আহোঁতে বৌয়ে ঘৰৰ কলডিল এটা দি পঠাইছিলে খাবলৈ বুলি আৰু আজি মই তাকে বনাবলৈ লৈছোঁ আৰু আজি মই আপোনালোকক দেখুৱাম আপোনালোকে কি ধৰণে কাটিলে কলডিল হাততো নেলাগে আৰু কটাৰীটো সেকা নেলাগে আৰু এয়া চাওক সদায় কলডিল কাটিলে আপোনালোকে অলপ পানী লৈ ল'ব এটা চৰিয়া বা বাটি যি লয় আৰু তাত আপোনালোকে হালধি দি লব যদি হালধি দি লয় তেতিয়া আপোনালোকে চাব আপোনালোকৰ হাততো সেকা নালাগে আৰু কটাৰীখনতো সেকা নালাগে আৰু এয়া চাওক মই এই কলডিলৰ ফুলখিনি থৈ দিছো এইখিনি মই পিছতকৈ পকৰি বনাম আৰু আজি জাস্ট মই সিম্পলকে কলডিল ভাজি বনাম আৰু এইখিনি সাইড কৰি থৈ দিছো আৰু কলডিলটো মই এই ধৰণে মিহি মিহিকৈ কুটি লৈছো যিমান পাৰে আপোনালোকে মিহিকৈ কুটিব আৰু মিহিকৈ কুটা পিছত আৰু এয়াছো আপোনালোকে যিমান পাৰে মিহিকৈ কুটিব আৰু মাজে মাজে আপোনালোকৰ হাতখন আৰু কটাৰীখনো এই হালধি পানীত তিয়াই ল'ব যাতে আপোনালোকৰ সেকা নালাগে আৰু এয়া কাটি হোৱা পিছত ইয়াতে মই অকণমান এয়াছক হাতেৰে মোহাৰি দিছো হাতেৰে মোহাৰি দিয়াৰ পিছত মই এইখিনি আকৌ ভালকৈ ধুই লওঁ ধোৱাৰ পিছত মই পুনৰবাৰ এখন শ্বপিং বৰ্ডত বা হাতেৰে হলো আপোনালোকে যি ধৰণে সুবিধা পায় আকৌ এবাৰ মিহিমিকৈ কুটি ল'ব আৰু এয়া চাওক আৰু এই ধৰণে কটা পিছত আমাৰ হৈ গ'ল কিছুমানে অকমান ডখৰকে খাই ভাল পায় গতিকে যোনে ভাল পায় তেনেকেই খাব পাৰে মই মিহিকে কুটিলে খাই ভাল পাওঁ সেইকাৰণে মই চেষ্টা কৰোঁ যিমান পাৰোঁ মিহিকৈ কুটিবলৈ থ্যাংক ইউ